ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি এটা বেলেগ ধরনের জায়গালে আইসো, মানে বেলেগ ভিডিও হবলে গৈ আছে। এনেতো সদায় মোর চ্যানেলত আর্টর ভিডিও পাই থাকে, কিন্তু আজি ভিডিওটা মানে অল্পমান বেলেগ হব, মানে বেলেগতকে অল্প বেলেগ করবলে ট্রাই কৰিছো। সো ভিডিওটা আপনাদের শেষলকে চাই থাকিব। দেখিছেনে মোৰ পিছফালে এটা ধুনীয়া সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আজি মই আছোঁ। আৰু আজি ভিডিঅ'টো মই আজি ক'ত আহিছোঁ আপোনালোকে চাই থাকিলে গম পাব। বৰ্তমান সময়ত অসমত আপোনালোকে জানেই নিবনুৱাৰ সংখ্যা দিনক দিনে বাঢ়ি গৈছে। ময়ো এজন নিবনুৱা বুলিয়ে ক'ব লাগিব, যিহেতু পঢ়ি শুনি নিবনুৱা হৈ আছোঁ। কিন্তু এনেকৈ জানো নিবনুৱা হৈ থাকিলে জানো হ'ব? আমি কিবা এটাতো কৰিব পাৰোঁ, এনেকৈ থকাতকৈ যদি আমি কিবা এটা কৰোঁ নহ'লেতো সময়বিলাক এনেকৈ পাৰ হৈ গৈ থাকিব। আজি মই আপোনালোকক এজন ব্যক্তিৰ মানে জীৱনৰ বিষয়ে কিছুমান কথা ক'ম। তেওঁ কেনেকৈ এই বৃহৎ প্ৰকাণ্ড এই এটা ফিচাৰী তেওঁ নিজৰ মানে নিজৰে মাটি হয় জনাম, তেওঁ কেনেকৈ জীৱনত ষ্ট্ৰাগল কৰি কেনেকৈ এই পৰ্যায় পালেগৈ। এটা সৰু ভিডিঅ', মানে যিটো ভিডিঅ'ৰ পৰা আপোনালোকে কিবা অকণমান হ'লেও মটিভেশ্যন হ'ব পাৰে তাক দিবৰ কাৰণে চেষ্টা কৰিম। তো আপোনালোকে মোৰ লগত ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বলক এতিয়া আমি ইয়াৰ ভিতৰলৈ সোমাই যাওঁ। গাইজ, আমি এনেকৈ সোমাই আহিলোঁ ভিতৰলৈ। আপোনালোকে দেখিছে এইটো হৈছে প্ৰকাণ্ড পুখুৰী। প্ৰথমতে আপোনালোকক দেখাই লওঁ কিমান ধুনীয়া, দেখিছেনে কিমান চাফাকৈ ৰাখিছে। আমি সকলোৱে যদি মানে মনে যদি আমি বিচাৰোঁ ন, আমি যিকোনো কাম এটা মানে কৰিব পাৰোঁ। কিন্তু আমি আৰু সদায় চৰকাৰী চাকৰিৰ পিছত দৌৰি থাকোঁ, চৰকাৰী চাকৰিৰ পিছত দৌৰি দৌৰি মানে আমাৰ সময়বিলাক মানে গুচি যায়, বয়স পাৰ হৈ যায়, তাৰপিছত আমাৰ মনটো মানে মটিভেশ্যনটো নাইকিয়া হৈ যায় আৰু লাষ্ট পৰ্যায়ত গৈ আমি একো কৰিব নোৱাৰা হৈ যাওঁ। চ' দেখিছে কি সুন্দৰ পৰিৱেশ। এইফালে আছিলে আপোনাৰ গেটখন সোমাই অহা, ওই তাৰপৰা একদম এইফালে, সেইফালে আৰু কিমান পিছলৈকে আছে? এইটোৱে সিমানে নাই আৰু আছে? অঁ অঁ, বহিব মেলিব পৰা জেগা আছেনে? অঁ বলক। এই এতিয়া আৰু এইকেইটা দিনত বহুত ওলায়, আজি আমাৰ ঘৰ এটা ওলাইছিলে নহয়, একদম ক'লা মস্ত। মই এইফালেদি আহি থাকোঁ কিন্তু মন কৰোঁ বিচাৰিটো, কিন্তু কাৰ গম নাপাওঁ। আজি আপোনাক ভাগ্য ভাল লগ পালোঁ। এইটো চাংঘৰ, এইটো মানে এইটো আগৰ পৰা বনাই থোৱা আছে ন, যোৱা বছৰ ছাগলী আছে নাই এতিয়া? অঁ কিন্তু আপোনাৰ এই ফিচাৰীতে আকৌ আপুনি হাঁহ চাহো পুহিব পাৰে আকৌ ন, কাৰণ হাঁহৰ যিটো মানে মলটো সেইটো ফিচাৰীত পৰিলে সেইটো মাছৰ খাদ্য হ'ব, হয়নে নহয়? বহুতখিনি কাম কৰিব পাৰি। এতিয়া ইয়াৰ পৰা এইটো হেৰি হ'ল, জিৰণীয়া হ'ল, তাৰপাছত সেইফালে কিমানলৈকে আছে আৰু? একদম এই ধাপ দিছে নাই, এইটো ধাপ মানে ওই কলপাতা এইটো ধাপ আছে, এইটো ধাপ দেইছে না, দেখিছ দা লাগে আছে, বহুত আছে রে দিহালে, সাত বিঘা মাটি আছে। এটো যদি ভাবে মানে ফিশারি বনাম বলি বনাব পারে, নতুবা বেলেগ কিবা প্ল্যানিং কৰিব পৰা হ'ব। এটো মানে বাহিৰা মাছ কুমায়ে কাৰণে মানে, ও এটো বাহিৰা মাছৰ এটো নিজৰ মানে দিয়া, এটো মাছ জিৰণিয়া, যিটো জিৰণিয়া মাছ জিয়াও, এটো বাহিৰা মাছ কুমায়, বাহিৰা মাছ কুমায় ন, বানপানী সময়, বানপানী আৰু বানপানী সময় দিয়াত বানপানী হয় নেকি ইয়াৰ ওপৰ লাগে? বানপানী এবাৰ হোৱা নাই, যোৱাবাৰ হৈছিল, মাছ ওলাই গৈছিল নেকি? আবাৰ মাছ অলপ চলপ গৈছিলে, ৰাখিলো আৰু। গাইজ, এতিয়া আপোনালোকক সেইজন ব্যক্তিৰ লগত মই চিনাকি কৰি দিবলৈ ওলাইছোঁ, যিজন ব্যক্তিয়ে এই গোটেই মানে পৰিৱেশটো পৰিচালনা কৰি উপাৰ্জনৰ পথ বিচাৰি তেওঁ নিজৰ ঘৰখনৰ লগতে গোটেই মানে কামখিনি পৰিচালনা কৰি আছে, নিজৰ জীৱিকাৰ পথ বাছি লৈছে। আজিৰ এই নিবনুৱা সমাজত আপোনালোকে জানেই
অসমত বা গোটেই পৃথিৱীখনত নিবনুৱাই ভৰ্তি হৈ গৈছে, য'ত চৰকাৰেও সেই নিবনুৱা সমস্যা দূৰ কৰিব পৰা নাই। আৰু আমিও যদি এনেকৈ চৰকাৰৰ চাকৰিলৈ যদি আমি হাত খাব দি বহি থাকোঁ, তেতিয়াহ'লে আমিও জীৱনত এনেকৈয়ে নিবনুৱা হৈয়ে গৈ থাকিম। কিন্তু আমি নিজেই আমাৰ কাষত থকা বস্তুৰ পৰা আমি বিচাৰি উপাৰ্জনৰ পথটো আমি বিচাৰি ল'বলৈ শিকিব লাগিব। সেইটো কাৰণে মই আজি এনেকুৱা এজন ব্যক্তিৰ মুখেৰে আপোনালোকক মই কথাখিনি জনাই দিম যে জীৱনত মানুহে যদি কিবা কৰিম বুলি ভাবে, তেতিয়াহ'লে এনেকুৱা কোনো কাম নাই যিটো মানুহে কৰিব নোৱাৰে। উপাৰ্জন বুলি ক'লে উপাৰ্জনৰ পথ যিকোনো ওলাবই যদিহে মনে বিচাৰে, হয়নে নহয়? এতিয়া মই আপোনালোকৰ আগত সেই ব্যক্তিজনক চিনাকি কৰি দিবলৈ ওলাইছোঁ। নমস্কাৰ। নমস্কাৰ, আপোনাৰ পৰিচয়টো প্ৰথমতে দি দিয়ক। মোৰ নাম শ্ৰী ভূপেন দাস। আপোনাৰ ঘৰ? গাঁও হ'ল বসাগাঁও, পোষ্ট অফিচ পানীগাঁও, জিলা লখিমপুৰ। মই এজন নিবনুৱা। হয় হয়। মই ইয়াতে শ্ৰমদান কৰি মানে জীৱিকা হিচাপে খুইটোকে আশ্ৰয় লৈ চলি আছো আৰু। হয় হয়। আপুনি এই পৰিকল্পনাটো কৰাৰ আগতে আপুনি কিহত মানে আপোনাৰ ব্যস্ত আছিলে আপোনাৰ জীৱনটো? বেপাৰ কৰিছিলোঁ, দোকান বজাৰ আছিলে, মানে তেনেকে চলি আছিলোঁ আৰু। আপোনাৰ জীৱনৰ বিষয়ে অকণমান কৈ দিয়ক যে আপুনি কেনেকে এইটো বিজনেছৰ কথা ভাবিলে, প্ৰথমতে কি কৰিছিলে? আপোনাৰ জীৱনতো বহুত, ধৰক চৰকাৰী চাকৰিটো কাক নালাগে, চৰকাৰী চাকৰি চবেই আশা কৰে। আপুনিও যেতিয়া প্ৰাপ্তবয়স্ক আছিলে, যেতিয়া মানে ধৰক পঢ়া স্কুলৰ পঢ়াৰ দিনতো চবেই এটা চাকৰিৰ কাৰণেই চবেই আশা কৰে। কিন্তু আজিকালি আমি এতিয়া পঢ়ি শুনি চাকৰি পোৱা নাই, কিন্তু চাকৰি চাকৰি বুলি জানো ভাবি বাট চাই থাকিলে জানো হ'ব? হয়, বহুতবাৰ ইণ্টাৰভিউ দিলোঁ কিবা কিবি, হয়, কিন্তু আজিলৈকে মানে উপকৃত হ'ব নোৱাৰিলোঁ। তথাপি চেষ্টা কৰিছিলে? চেষ্টা বহুত কৰিছিলোঁ, কিন্তু পৰাপক্ষত এতিয়া দাদাই অকণমান সহায় কৰিলে, তাৰপাছতে পুখুৰীটোকে খান্দিলোঁ। খন্দাৰ পাছত দুই তিনিবাৰ চৰকাৰেও অনুদান দিছে, নিদিয়া নহয়, তাকে কৰ্মসংস্থান হিচাপে পুখুৰীটোকে লৈছোঁ আৰু। আপোনাৰ পৰিয়ালবৰ্গ কিমান আছে? পৰিয়ালবৰ্গ মানে ল'ৰা এটা, ছোৱালী এজনী। আপুনি আজি এই যিটো মানে মানে বিজনেছ ব্যৱসায় বুলিয়ে ক'লো আৰু, এইটো ব্যৱসায়ৰ পৰা আপুনি কিমান উপকৃত হ'ব পাৰিছে বুলি আপুনি নিজকে ভাবে? উপকৃত হৈছো, চলিব পাৰিছো আৰু। আপুনি প্ৰথম অৱস্থাৰ পৰা ইমান ডাঙৰকে ফিচাৰী খান্দিছিলে নে এনেই ষ্টাৰ্ট কৰিছিলে? সৰু সুৰাকে সৰু সুৰাকে ষ্টাৰ্ট কৰিছিলে, তাৰ পাছৰ পৰ্যায়ত অলপ ডাঙৰ হৈছে। এতিয়াতো যথেষ্টখিনি মানে ডাঙৰ হ'ল, আৰু এইফালেও আপুনি আগলৈ কিবা কৰিম বুলি ভাবিলে কৰিব পাৰে? কৰিব পাৰোঁ, হয়নে নহয়? আৰু ইয়াত আপুনি ছাগলী পুহিছিলে ন? ছাগলী পুহিবলৈ ঘৰটো বনাইছোঁ, আগত ছাগলী আছিলে, বেমাৰ মৰি গ'ল, আকৌ এতিয়া আনিবলৈ মানে যোজা কৰি আছোঁ। এতিয়া আপোনাৰ এই ফিচাৰীটোত কিমানমান টকাৰ মাছ আছে? ফিচাৰীটো এতিয়া মিনিমাম মোৰ 40-50 হাজাৰ টকা মাছ দিয়া আছে। দিয়া আছে ন, বছৰি দিয়াৰ লগত কথা আছে, মাছটো যিমান দিব সিমান ইনকামটো ভাল হ'ব, হয়নে নহয়? আমাৰ ইয়াততো এনেকৈ বহুত জেগা আছে, এইবিলাকতো বহুত জেগা আছে, কিন্তু ভাবিবলৈ কৰোঁ বুলি ভাবিলে বহুতে কৰিব পাৰে, হয়নে নহয়? আপোনাৰ এই ফিচাৰীটো খন্দাওঁতে কিমানমান টকা খৰচ হৈছিলে? খৰচ হৈছে ভালেমান, ভালেমান পইচা খৰচ হৈছে। 2 বছৰ হৈ গ'ল ন? 8 বছৰ। 8 বছৰ। আপুনি 8 বছৰে এইটোৰ পৰাই চলি আছে ন? চলি আছো। আকৌ বাকী আৰু ভৱিষ্যতে আপোনাৰ পৰিকল্পনা কি আছে? ইয়াত আৰু বেলেগ কিবা ব্যৱস্থা কৰা হ'ব নেকি? ব্যৱস্থা কৰা মানে এইটো পুখুৰী তেনেকুৱাকে ধাপকেইটা অলপ উঠাই লৈ ইয়াতো মীনপালন কৰিম বুলি মানে ভাবি আছে ন? এইটো মানে এইবাৰ পানীৰ কাৰণে নোৱাৰিলোঁ, পানীটো নুশুকালে, এতিয়া অহাবাৰ যদি পানী শুকাই মই JCB লগাই ধাপকেইটা উঠাই মানে অলপ বহলাম বুলি ভাবি আছোঁ। ইনকমটো চাই এইবাৰ বহলাম বুলি ভাবি আছোঁ। এতিয়া আপোনাৰ দৃষ্টিত নিবনুৱা সমস্যা হ্ৰাস কৰাৰ উপায় কি হ'ব পাৰে? নিবনুৱা সংখ্যা নিবনুৱাটো দিনক দিনে বাঢ়ি গৈ আছে, চাকৰি তুলনাত নিবনুৱা সংখ্যা বহু বেছি, বহু বেছি। এতিয়া আমাৰ গাঁওখনতে কমেও প্ৰায় 7-8 হাজাৰ 10 হাজাৰ ধৰিলো মানুহ আছে, তাৰে প্ৰায় 3-4 হাজাৰ নিবনুৱাই আছে, হয়নে? কৰ্মসংস্থান হিচাপে যদি এজন মানুহে এটা পুখুৰী খান্দি লয়, তাৰ বেনিফিট আছে, কষ্ট কৰিব লাগিব, পুখুৰীৰ লগতে ধৰক এই হাঁহ পুহিলে, হাঁহ থাকিব, ব্ৰইলাৰ থাকিব, ছাগলী থাকিব, আৰু কিছুমান শস্য উৎপাদন কৰিলে, এটা যদি ধাপত নেমু লগোৱা হয়, জাহাজী কল। এতিয়া বৰ্তমান সময়ত মূল্য বৃদ্ধি হাৰটো কিমান বাঢ়িছে? বহুত, 1 কেজি বিলাহীৰ দাম 80 টকা, 80 টকা। চব্জি কিনিবই নোৱাৰি, মানে সাধাৰণ ৰাইজে কেনেকে এসাঁজ ভাত খাব, হয়নে? এনেকুৱা অৱস্থাত আমি যদি অকণমান মাটিত যদি কিবা এটা শস্য উৎপাদন কৰোঁ, সেই অকণমানৰ পৰাইতো বহুত হৈ যাবগে, উপকৃত হ'ব, হয়নে নহয়? তেনেকে আৰু নিবনুৱা সমস্যাটো হ্ৰাস কৰিব পাৰি। চৰকাৰে দিব বুলি বাট চাই থাকিলেও নহ'ব, হয়নে নহয়? চৰকাৰে দিয়াটো দিব বা কপালত থাকিবও লাগিব চৰকাৰী চাকৰি, কিন্তু নিজৰ আমাৰ নিজে আমি কৰিব কি পাৰোঁ, হয়নে নহয়? নহয়, দুবেলা দুমুঠি খাই ল'ৰা ছোৱালী স্কুল পঢ়ুৱাব পৰা হ'ব,
এনেকে যদি কর্মসংস্থান হিসাবে লওয়া হয় পুখুরী এটা খান্দি আর আপনি পুখুরীর লগত আর কিবা যদি ডেভেলপ কইম বলি ভাবে ইয়া ধরক ফার্ম খুলি দিলে এই বয়লা কুকুরা ফার্ম খুলিব পারি সাগে ন কিন্তু ইয়া যদি থাকি লয় তেতিয়া আর বেশি ভাল হবো বয়লা আর কয়লা ফার্ম খুললে যেটু তেওঁলোকৰ হেৰি গুটু মানে যে খোজগার খোজগারটো মাছৰ কাৰণে বহুত ভাল আপনি ধরক এই পুখুরীর মাছখিনি কোন মাহত দিয়ে আর কেতিয়া উঠায় মানে বজার কেতিয়া ভাল হয় মাছ এতিয়া দিয়া হয় ফাগুন চতত আর মাছ এতিয়া আমি উঠাও এই বিহু আখে পাখে বিহুটো উঠাও মাছ বিহু আর এইফালে বহাগ বিহুটো উঠাও এনে মাছৰ হেৰিটো এই বিহু টাইমতে বেছিকে হে উপায়জন না উপাজন ৰেটটো বাহে আৰু দামটো বেছি হয় এটা আপোনাৰ গৰু কিমান আছে গৰু মো গাই গৰু দুজনী আছে দুজনী আছে ন আর গরু গায়ও ইয়াত আপনি বেশিকে রাখব গায়ে গরু মানে অকলশরিয়া হওয়ার কারণে দিগদার হয়েছে কিন্তু মানুষে করিম বলে কলে বহুত করব পারে আপনি ছাগলী দশজনী পুহিলে হাঁহ কুকুরা বিশটা পুহিলে বা এনেকে করিম বলে কলে মানে বহুত করব পারে আর বিজনেস হয় না নয় বারো আপনি অকলে গোটেখিনি সম্ভালিবলে দিগদার হয়েছে তথাপিও আপনি এটা যিখিনি করেছে সেইখিনি তো চোয়া চিতা করেছে এই পুখুরীটো ইমান ধুনিয়াকে পরিষ্কারকে রাখিছে এই পুখুরীটো সাফা করে থাকে নাকি সাফা করে এই পুখুরীটো সাফা করতে 10,000 গৈছে তাকে খরচ চরচতো যায় তেনেকে আর মানে বিজনেসটো আরম্ভ হয়েছে আর হয় না মাছ দিয়া নাছিল আগতে মানে বানপানীটো বেশি হৈছিল সেইটো কারণে মাছ দিয়া নাছিল এতিয়া বানপানী কম হওয়ার কারণে দিব পাৰিছো বানপানী হলে ইমান উপর লাগে হয় জানো এই ধাপ ওপর হৈ গৈছিল ধাপ ওপর হৈছিল আকৌ পানী হৈছিল এই মানে এই জালটো দিয়াৰ কাৰণে মাছটো আহিবলৈ নাপালে সেভ হৈ গ'ল আৰু যদি আমি প্ৰযুক্তিবিদ্যাৰো যদি সহায় লওঁ ন এইটো আৰু বেলেগ ধৰণে আমি ডেভেলপ কৰিব পাৰিম হয় নে নহয় এতিয়া মই নেটটো মাটিত পুতি লৈছো খাল খান্দি এনেকে ধৰক এই যে পকাৰ যিবিলাক পোচবিলাক পোচবিলাক পুতি যে এনেকে হেৰি কৰি দিয়ে যে এনেকুৱা নেটেই দিলে ধৰক অলপ গপষ্ট হ'ব বস্তুটো মজবুত হ'ব এতিয়া ধৰক এই নেটটো চাৰিওফালে খান্দা খান্দি লৈছো খান্দি আকৌ ইয়াত হেৰি খলা মাৰি নেটটো পুতি দিয়া হৈছে আপোনাৰ ইয়াত কোনোবা খানা চানা খাবলৈ আহে নে আহে আহে ওচৰ চুবুৰীয়া ল'ৰাবিলাক বজাৰ পাৰ্টিটো আহে এদিন আমিও খানা এটা খাব লাগিব ইয়াতে দেই ইমান একেবাৰে বালিঘাটৰ ইফালে গৈ খানা খোৱাত ইমানে ধুনীয়া আর ওচর মানে বহু সুবিধাও হয় টিউবেল পানি আছে ঘর আছে ঘর আছে বটন আছে গাইস আপনালোকক দেখালো কিদরে এজন ব্যক্তিয়ে নিজে এটা মানে উপার্জনের পথ বিচারি লব পারে এনেকুৱা উদাহরণ আমার সমাজত বহুত আছে তথাপিও আমার নিজের গাঁৱৰে এ দাদা মোৰ দাদা হয় আৰু তেখেতে নিজে উপার্জন কৰি কিদৰে সুন্দৰকৈ চলি আছে আজি মই এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এইটোৱে আছিলে যাতে দাদাক দেখি আন দহজনে যাতে নিজকে নিজে মোটিভেট কৰিব পাৰে চৰকাৰী চাকৰিৰ পিছত দৌৰাতকৈ নিজকে নিজে মোটিভেট কৰি যাতে কিবা এটা কৰিব পাৰে কাৰণ এই ৰিচেণ্টলি থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পোষ্ট ওলাইছে তাত আপোনাৰ পোষ্ট হৈছে 26,000 কিন্তু এপ্লাই কৰা মানুহ প্ৰায় 10,00,000ৰ ওপৰত তেতিয়া 14,00,000 তাকে ভাবি চাওক যে প্ৰতিযোগিতাটো কিমান চাকৰি মানে এপাচি শাকত এটা জালুকৰ দৰে হৈ পৰিছে হয়নে নহয় তেনেস্থলত আমি নিজে কি কৰিব পাৰোঁ সেইটোতহে মাথা মাৰিব লাগিব হয়নে নহয় যি কামেই নহওক কৰ্মটো কৰ্মই কৰ্মত সৰু ডাঙৰ নাই হয়নে কৰিলে বিপদ নাই অঁ কৰ্ম কৰিলে বিপদ নাই কষ্টৰ ফল মিঠা যদিহে কৰিব জানে হয়নে নহয় দুদিন কষ্ট হ'ব কিন্তু ফলটো কিন্তু আপোনাক ভগৱানে দুদিন দেৰিকৈ হ'লেও দিব কিন্তু আপুনি যদি কামটো দুদিন আৰম্ভ কৰি এই বছৰ বোলে মাছ দিলে মাছখিনি বানপানীত ওলাই গুচি গ'ল এইটো বিজনেছ ফ্লপ মাৰিলে সেইবুলি এৰি দিলে নহ'ব আশাটো মানুহে ৰাখিব লাগিব সপোন দেখিব লাগিব হয়নে নহয় সপোনটো দেখিলেহে আপুনি সেই সপোনক বাস্তৱত পৰিণত কৰিবলৈ হ'লে আপুনি চেষ্টা কৰিব লাগিব সপোনটো দেখিলে দুপইচা খৰচ কৰিলে তাৰপিছত বেনিফিট নেদেখিলে আপুনি বন্ধ কৰি দিলে কিন্তু সেই কামটো আন এজনে আকৌ কৰি দিলে সেই আন মানুহজন উপকৃত হৈ গ'ল হয়নে মানে আপুনি গাঁতটো খান্দি ভাগৰ লাগিলে এৰি দিলে কিন্তু বেলেগ এজনে আকৌ সেই গাঁতটোকে খান্দি খান্দি তাত হীৰা টুকুৰাটো পাই গ'ল চাকৰিৰ ক্ষেত্ৰতে ভেঞ্চাৰ স্কুল খুলিলে যিকেইজন যিকেইজনে খুলিলে সেইজনে স্কুলটো নহয় বুলি এৰি দিলে পাছৰ পৰ্যায়ৰ চাকৰি হৈ গ'ল পাছৰ পৰ্যায়ৰ চাকৰি পাই গ'লে বাকী আজিৰ ভিডিঅ'টো ইমানেই আছিলে এই দাদাই এনেকৈ সুন্দৰকৈ নিজৰ ঘৰ সংসাৰ ধুনীয়াকৈ চলাই আছে আপোনালোকেও যদি এনেকৈ ঘৰত মাটি আছে বা কিবা যদি পৰিকল্পনা কৰিম বুলি ভাবে আজিকালিতো লোন চোন লৈও এনেকৈ কিবা কিবি কৰিব পাৰে ফিচাৰী ডিপাৰ্টমেণ্টৰ পৰা বেংকৰ পৰাও দিয়ে অকল যাতে চৰকাৰী চাকৰি বুলি আপোনালোকে যাতে সময়বিলাক মানে ক্ষয় নকৰে আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে বাকী ঠিক আছে ইমানতে সমাপ্ত কৰিলোঁ আৰু হ'ব ঠিক আছে